মহানগরীত অব্যাহত আছে ড্রাগস বিরোধী অভিযান কটাহবাৰ জব্দ হৈছে বৃহৎ পৰিমাণৰ নিচাযুক্ত টেবলেট নগদ 2 লাখ টকা সহ 5 লাখ টকাৰ সোণৰ অলংকাৰ জব্দ হৈছে স্বামী স্ত্ৰী আৰু খুলখালিয়ে চলাই আহিছিল ড্রাগসৰ বেহা কটাহবাৰৰ মসজিদ গলিৰ ভাড়াঘৰৰ পৰা চলাইছিল ড্রাগসৰ বেহা ধন নাথাকিলে সোণৰ অলংকাৰ লৈও বিক্ৰী কৰিছিল ড্রাগস ধৃত তিনি ড্রাগস পেটলাৰক জেৰা কৰিছে আৰক্ষীয়ে গৰচুক আৰু ভৰলু আৰক্ষীয়ে যুটীয়াভাৱে চলাইছিল অভিযান মহানগৰীত অব্যাহত আছে ড্রাগস বিৰোধী অভিযান কটাহবাৰীত এবাৰ জব্দ বৃহৎ পৰিমাণৰ নিচাযুক্ত টেবলেট নগদ 2 লাখ টকা সহ 5 লাখ টকাৰ সোণৰ অলংকাৰ জব্দ হৈছে স্বামী স্ত্ৰী আৰু খুলখালিয়ে চলাই আহিছিল ড্রাগসৰ বেহা কটাহবাৰীৰ মসজিদ গলিৰ ভাড়াঘৰৰ পৰা চলাইছিল এই ড্রাগসৰ বেহা ধন নাথাকিলে সোণৰ অলংকাৰ লৈও বিক্ৰী কৰিছিল ড্রাগস ধৃত তিনি ড্রাগস পেটলাৰক আৰক্ষীয়ে জেৰা কৰিছে গৰচুক আৰু ভৰলু আৰক্ষীয়ে যুটীয়াভাৱে চলাইছিল এই অভিযান এবাৰ ৰঙিয়াত এক জঘন্য ঘটনা সংঘটিত হৈছে বিবাহৰ প্ৰস্তাৱ নাকচ কৰাৰ বাবে নৰপিহাসৰ কামনাৰ বলি হল এগৰাকী কিশোৰী ৰঙিয়াৰ আনোৱাৰ হুছেইনে এগৰাকী 14 বছৰীয়া কিশোৰীক বিবাহৰ প্ৰস্তাৱ আগবঢ়াইছিল কিন্তু কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকে বিবাহৰ প্ৰস্তাৱ নাকচ কৰে যাৰ পৰিপ্ৰেক্ষিতত আনোৱাৰে অপহৰণ কৰে কিশোৰীগৰাকীক ৰঙিয়াৰ পৰা বৰপেটালৈ নি কিশোৰীগৰাকীক ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন কৰিছে কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকে পৰিয়ালৰ লোকৰ এজাহাৰৰ ভিত্তিত ইতিমধ্যে তুলসীবাৰী আৰক্ষীয়ে নৰাধম আনোৱাৰক গ্ৰেপ্তাৰ কৰি আদালতত হাজিৰ কৰোৱাইছে এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে ভয়ংকৰ আৰু জঘন্য বিবাহৰ প্ৰস্তাৱ নাকচ কৰাৰ বাবে নৰপিহাসৰ কামনাৰ বলি হল এগৰাকী কিশোৰী ৰঙিয়াৰ আনোৱাৰ হুছেইনে এগৰাকী 14 বছৰীয়া কিশোৰীক বিবাহৰ প্ৰস্তাৱ আগবঢ়াইছিল কিন্তু কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকে এই বিবাহৰ প্ৰস্তাৱ নাকচ কৰিছিল যাৰ পৰিপ্ৰেক্ষিততে আনোৱাৰে অপহৰণ কৰে কিশোৰীগৰাকীক আৰু তাৰ পাছত ৰঙিয়াৰ পৰা বৰপেটালৈ নি কিশোৰীগৰাকীক ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন কৰিছে কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকে এজনী তেওঁ যুৱগোষ্ঠী নিছিলে বৰপেটা ডিষ্ট্ৰিক্টত উদ্ধাৰ হ'ল তাৰপিছত যিজন ল'ৰা আনোৱাৰ হুছেইন তেওঁ বয়স 22 বছৰ তেওঁকো মই অৱশ্যে যোৱাকালি কয়াত্ব কৰিছোঁ আৰু ইতিমধ্যে তেওঁক আমি কোৰ্টত আজি প্ৰডিউচ কৰিম কোৰ্টৰ পৰা কি নিৰ্দেশ দিয়ে সেইমতে দি হ'ব আৰু তদন্ত